নমস্কাৰ বন্ধু বান্ধৱীসকল, বিং এস্পাইৰিং চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'টোত ইডিয়মছ এণ্ড ফ্ৰেজেছৰ 20টা ইম্পৰ্টেণ্ট কুৱেশ্যনছৰ ওপৰত আলোচনা কৰিম। এইটো পাৰ্ট ওৱানৰ ভিডিঅ' হ'ব, ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি পিছৰ পাৰ্টসমূহ দিবলৈ চেষ্টা কৰিম। আৰু যিসকল বন্ধু বান্ধৱীয়ে অসম পুলিচৰ চাব ইন্সপেক্টৰৰ বাবে প্ৰিপেৰেশ্যন চলাই আছে, তেওঁলোকে এই ভিডিঅ'টো শেষলৈকে চাব, স্কিপ নকৰিব। যিহেতু চাব ইন্সপেক্টৰৰ এক্সামত 20 বা 15 নম্বৰ ইংৰাজী অহাটো খুবেই স্বাভাৱিক। তাত ওৱানত ছাবষ্টিটিউশ্যন, ফ্ৰেজ এণ্ড ইডিয়মছ আৰু প্ৰিপজিশ্যন এইখিনিৰ ওপৰত, এণ্টনিম চিনোনিমছ এইখিনিৰ ওপৰত কুৱেশ্যনছ সোধাটো খুব স্বাভাৱিক। গতিকে আপোনালোকে ইংৰাজীৰ ওপৰত অলপ গুৰুত্ব দি ভালদৰে চাব। এই ভিডিঅ'টো যিসকলে SSC বা আসাম ছেক্ৰেটেৰিয়েটৰ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্টৰ বাবে প্ৰিপেৰেশ্যন চলাই আছে তেওঁলোকৰ বাবে সুবিধাজনক হ'ব, গতিকে তেওঁলোকৰ ভিডিঅ'টো চাব। আৰু যদি চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো দবাই দিব, যাতে মই দিয়া ভিডিঅ'সমূহ আপোনালোকে নিয়মীয়াকৈ পাই থাকে। চ' লেট ষ্টাৰ্ট দ্য ভিডিঅ'। আমাৰ প্ৰথমটো ইডিয়মছ হ'ল কেটচ এণ্ড ডগ্স লাইফ। চাৰিটা অপশ্যন দিয়া আছে, কেটচ এণ্ড ডগ্ছ লাইফ ইয়াৰ অৰ্থটো কি, চাৰিটা অপশ্যন দিয়া আছে, আপোনালোকে অপশ্যনসমূহ চাই যাব। লেকিং কাৰেজেছ, ট্ৰাবলছম লাইফ, হট ইছ্যু, ডে ড্ৰিমাৰ। ইয়াৰে শুদ্ধ উত্তৰ কোনটো হ'ব? শুদ্ধ উত্তৰটো হ'ব ট্ৰাবলছম লাইফ, অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ। কেটচ এণ্ড ডগ্ছ লাইফ, ইয়াৰ শুদ্ধ অৰ্থটো হ'ল বিৰক্তিকৰ জীৱন, মানে ইয়াৰ অৰ্থটো হ'ল ট্ৰাবলছম লাইফ, বিৰক্তিকৰ জীৱন। যদি ইয়াত কেটচ এণ্ড ডগ্ছ দিলেহেঁতেন তেতিয়াহ'লহেঁতেন ধাৰাষাৰে, তাৰ মিনিংটো বেলেগ হ'লহেঁতেন। এতিয়া লাইফটো লগাই দিছে কেটচ এণ্ড ডগ্ছ লাইফ, মানে হ'ল বিৰক্তিকৰ জীৱন। যদি কেটচ এণ্ড ডগ্ছ দিলেহেঁতেন তেতিয়া হ'ব ধাৰাষাৰে, যে ইট হেজ বিন ৰেইনিং কেটচ এণ্ড ডগ্ছ ইনচ দ্য মৰ্ণিং, তেতিয়া অৰ্থটো তেনেকৈ হ'লহেঁতেন যে ৰাতিপুৱাৰ পৰা ধাৰাষাৰে বৰষুণ দি আছে। ইয়াৰ এতিয়া ইয়াৰ অৰ্থটো হ'ল যে ট্ৰাবলছম লাইফ। অ'কে, অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট আছোঁ কেটচ পাও। কেটচ পাও মানে তাৰ অৰ্থটো কি? কেটচ পাও অৰ্থটো হ'ব এ পাৰ্চন ইউজড বাই আনাডাৰ এজ এ ডুপ অৰ টুল, নিজৰ স্বাৰ্থ পূৰণ কৰিবলৈ যাক ব্যৱহাৰ কৰা হয়। অ'কে, সেইটো কোৱা হয় কেটচ পাও, এইটো ইডিয়মছটো হ'ব কেটচ পাও, আৰু তাৰ অৰ্থটো হ'ল এ পাৰ্চন ইউজ বাই আনাডাৰ এজ এ ডুপ অৰ টুল, অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট ইডিয়মছটো হ'ল আকিলেছ হিল। আকিলেছ হিল মানে ইয়াৰে যিটো শুদ্ধ অৰ্থটো হ'ব সেইটো হ'ব এ স্মল বাট ফেটেল উইকনেছ, মানে কমজুৰি পক্ষ। অ'কে, আকিলেছ হিলছ, অপশ্যন এইটো প্ৰায় সুধি থাকে আকিলেছ হিলছ, ইয়াৰ এইটো ইডিয়মছটো প্ৰায় সুধি থাকে, ইয়াৰ শুদ্ধ অৰ্থটো হ'ব এ স্মল বাট ফেটেল উইকনেছ। অ'কে, কমজুৰি পক্ষ, অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট ইডিয়মছটো হ'ল এড ফিউল টু দ্য ফায়াৰ, এইটো খুব ব্যৱহাৰ হৈ থকা ৱৰ্ড এড ফিউল টু দ্য ফায়াৰ। অ'কে, ইয়াৰে যিটো শুদ্ধ অৰ্থটো কি হ'ব এইটো আপোনালোকে নিশ্চয় গম পাইছে, এড ফিউল টু দ্য ফায়াৰ মানে হ'ল টু মেক এ মেটাৰ ৱৰ্ছ, অৰ্থাৎ মানে অসমীয়াত যাক কোৱা হয় জ্বলা জুইত ঘিউ ঠলা, সেইটোক কোৱা হয় এড ফিউল টু দ্য ফায়াৰ। এইটো মানে জতুৱা ঠাঁচৰ দৰে, ফ্ৰেজ এণ্ড ইডিয়মছ অসমীয়াত জতুৱা ঠাঁচ বুলিয়ে কোৱা হয়, এড ফিউল টু দ্য ফায়াৰ, কিন্তু তাৰ অৰ্থটো জুই জ্বলা জুইত ঘিউ ঠলা, মানে টু মেক এ মেটাৰ ৱৰ্ছ, অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ। ভালদৰে চাই যাব, এইটো SSCত খুব সুধি থাকে, SSCৰ বাবে যিসকলে প্ৰিপেৰেশ্যন চলাই আছে তেওঁলোকৰ বাবে ইম্পৰ্টেণ্ট হ'ব। নেক্সট আছোঁ কুৱেশ্যন নম্বৰ 5, এন আৰ্মছ শ্বেয়াৰ জব। এন আৰ্মছ শ্বেয়াৰ জব মানে ইয়াৰ এইটো যিটো ইডিয়মছ ইয়াৰ শুদ্ধ অৰ্থটো কি হ'ব, গুড ইনকাম জব উইথ হাই কমফৰ্ট, অপশ্যন এইটো কাৰেক্ট হ'ব, গুড ইনকাম জব উইথ হাই কমফৰ্ট, মানে আৰ্ম শ্বেয়াৰ জব বুলি যাক কোৱা হয়, মানে কম কষ্ট কৰি অধিক দৰমহা পোৱা চাকৰি, গুড ইনকাম জব বাট হাই চেলাৰী, হাই কমফৰ্ট, অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ। অ'কে, যিয়ে নেকি কম কষ্ট কৰিবলগীয়া হৈছে বা কম মজুৰি কৰিবলগীয়া হৈছে কিন্তু অধিক দৰমহা পাই আছে, অ'কে, অধিক মুনাফা পাই আছে, সেইটোক কোৱা হয় আৰ্ম শ্বেয়াৰ জব, অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সটটো হ'ল এন এক্স টু গ্ৰিণ্ড। এন এক্স টু গ্ৰিণ্ড ইয়াৰে যিটো শুদ্ধ উত্তৰ হ'ব সেইটো হ'ব সমথিং ডান ফৰ ছেলফিছ ৰিজনছ, মানে স্বাৰ্থজনিত উদ্দেশ্য থকা কিবা এটা, কিবা এটা কাম কৰা হৈছে সমথিং ডান ফৰ ছেলফিছ ৰিজন, মানে কিবা স্বাৰ্থৰ পূৰণৰ বাবে কিবা এটা কাম কৰা হৈছে, সেইটো কোৱা হয় এক এন এক্স টু গ্ৰিণ্ড, অপশ্যন বি টো শুদ্ধ উত্তৰ, এন সমথিং ডান ফৰ ছেলফিছ ৰিজন। অ'কে, নেক্সট চাইছোঁ, নেক্সটটো হ'ল এপল অফ ডিছকৰ্ড। এপল অফ ডিছকৰ্ড ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব, মেটাৰ অফ ডিছপিউট ইন ডিছঅৰ্ডাৰ এট দ্য লাষ্ট মমেণ্ট টু হেভ কমপ্লিট নলেজ, আৰু ইয়াৰ যিটো শুদ্ধ উত্তৰ হ'ব সেইটো হ'ব অপশ্যন এ মেটাৰ অফ ডিছপিউট, মানে এপল অফ ডিছকৰ্ড ইয়াৰ অৰ্থটো হ'ল কাজিয়াৰ মূল কাৰণ, সেইটো যাক কোৱা হয় এপল অফ ডিছকৰ্ড, মানে কাজিয়াৰ মূল কাৰণটো মেটাৰ অফ ডিছপিউট, ডিছপিউট মানে হ'ল কাজিয়া বা বিবাদ। অ'কে, মেটাৰ অফ ডিছপিউট। নেক্সট আহিছোঁ 8 নম্বৰটো, এপল পাই অৰ্ডাৰ। এপল পাই অৰ্ডাৰ এই ডিয়াম ষ্টৰ অৰ্থটো কি হ'ব,
চাৰিটা অপশ্যন দিয়া আছে, আপোনালোকে অপশ্যনসমূহ চাওক, উত্তৰটো দিবলৈ চেষ্টা কৰক। ইন এ ট্ৰাবল, ইন গুড কণ্ডিশ্যন, এট এ ৰিস্ক, এণ্ড ইনচিকিউৰ, এট দ্য লাষ্ট মমেণ্ট, এপল পাই অৰ্ডাৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ইন গুড কণ্ডিশ্যন। গুড কণ্ডিশ্যনত আছে মানে একদম সঠিক অৱস্থাত আছে, সঠিক অৱস্থা বা একদম ঠিকভাৱে আছে, সেইটো কোৱা হয় এপল পাই অৰ্ডাৰ ইন গুড কণ্ডিশ্যন। অৰ্থটো হ'ব গুড কণ্ডিশ্যন। নেক্সট হ'ল এপল অফ ওৱানছ আই। সেইটো আমি গম পাইছোঁ যে এপল অফ ওৱানছ আই, সেইটো কোৱা হয় ভেৰি লাভেবল বা ডিয়াৰেষ্ট ওৱান, অতি মৰমৰ বা অতি সাদৰৰ, সেইটো কোৱা হয় এপল অফ ওৱানছ আই, আলাসৰ লাড়ু বা তেনে যিটো কোৱা হয় অসমীয়াত, সেইটো কোৱা হয় এপল অফ ওৱানছ আই ইংৰাজীত কোৱা হয়। আৰু ইয়াৰ উত্তৰটো হ'ব, ইয়াৰ মিনিংটো হ'ব ভেৰি লাভেবল বা ডিয়াৰেষ্ট ওৱান, অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, মৰমৰ বা সাদৰৰ। নেক্সট ইডিয়মটো হ'ল এট এ লছ, এট এ লছ। ইয়াৰে শুদ্ধ উত্তৰটো কি হ'ব, ইয়াৰ মিনিংটো কি হ'ব, এই ইডিয়মছটোৰ মিনিংটো হ'ব টু বি আনএবল টু ডিচাইড, মানে সিদ্ধান্ত ল'ব নোৱাৰা অৱস্থা, সিদ্ধান্ত ল'ব নোৱাৰা অৱস্থাটো কোৱা হয় এট এ লছ, এট এ লছ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ, টু বি আনএবল টু ডিচাইড। নেক্সট ইডিয়মটো হ'ল এট আৰ্মছ লেন্থ। এইটো প্ৰায় সুধি থাকে, এছ এছ চিত কমন কুৱেশ্যন প্ৰায় আহি থাকে, আৰু 2018 চনত, ওঠৰত হ'ব, 2018 হাইকোৰ্টৰ যিটো জুনিয়ৰ এছিষ্টেণ্ট এক্সাম আছিলে প্ৰিন্সিপাল ছিটৰ, তাত এই প্ৰশ্নটো সোধা হৈছিলে এট আৰ্মছ লেন্থ। আৰু যোৱাবাৰ এছ এছ চি চি পি অ'তো এই কুৱেশ্যনটো আহিছে এট আৰ্মছ লেন্থ। ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব, শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, এভইড বিকমিং টু ফ্ৰেণ্ডলি, বেছি ঘনিষ্ঠ সম্পৰ্ক স্থাপন নকৰা, সেইটো কোৱা হয় এট আৰ্মছ লেন্থ, মানে নিৰ্দিষ্ট দূৰত্ব ৰখা এট আৰ্মছ লেন্থ। অৰ্থটো হ'ল এভইড বিকমিং টু ফ্ৰেণ্ডলি, অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সট হ'ল 12 নম্বৰটো, 12 নম্বৰ ইডিয়মছটো হ'ল এট ওৱানছ ফিংগাৰ টিপছ, এট ওৱানছ ফিংগাৰ ষ্টিপ। ইয়াৰ যিটো শুদ্ধ অৰ্থ হ'ব, ইয়াৰ অৰ্থটো হ'ব টু হেভ কমপ্লিট ন'লেজ, মানে আঙুলিৰ মূৰত থকা বুলি যিটো কোৱা হয় এট ওৱানছ ফিংগাৰ টিপছ, এইটো যথেষ্ট হ'ব আঙুলিৰ মূৰত চব থকা, এট ওৱানছ ফিংগাৰ টিপছ অৰ্থটো হ'ব টু হেভ কমপ্লিট ন'লেজ, সম্পূৰ্ণ জ্ঞান থকা, মানে কোনো বিষয়বস্তু বা কোনো বিষয়ৰ ওপৰত সম্পূৰ্ণ জ্ঞান থকা, চব আঙুলিৰ মূৰত আছে, অ'কে, সেইটো কোৱা হয় টু হেভ কমপ্লিট ন'লেজ এবাউট সমথিং অৰ কিবা এটা, মানে অ'কে। ইয়াৰ শুদ্ধ অৰ্থটো হ'ব অপশ্যন চি। নেক্সট হ'ল 13 নম্বৰটো, 13 নম্বৰ ইডিয়মছটো হ'ল এট দ্য 11th hour, এট দ্য 11th hour। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কি, শুদ্ধ উত্তৰটো হ'ব এট দ্য লাষ্ট মমেণ্ট, মানে একদম অন্তিম সময়ত, অ'কে, মই অসমীয়া লিখি দিছোঁ যাতে বুজিবলৈ সুবিধা হয়, এট দ্য লাষ্ট মমেণ্ট মানে অন্তিম সময়ত, এট দ্য 11th hour, এইটো মনত ৰাখিব, এট দ্য 11th hour, মানে 12 আৱাৰ থাকে, এইটো এনেকৈ মনত ৰখা যাব 12 আৱাৰ থাকে, এট দ্য 11th hour মানে আৰু এটা সময় আছে আৰু, মানে শেষৰ পৰ্যায়ত, অ'কে, এট দ্য লাষ্ট মমেণ্ট বা এই অন্তিম সময়ত, অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ, সেইটো এনেদৰে মনত ৰখাই ল'ব। নেক্সট আহিছোঁ 14 নম্বৰ কুৱেশ্যন, বেড ব্লাড, এইটো প্ৰায় সুধি থাকে, অ'কে, বেড ব্লাড, এনি ইংলিছ ছেকশ্যনৰ যে এনি কুৱেশ্যনেই বেড ব্লাডটো সুধিয়ে থাকে, অ'কে, বেয়া টেষ্ট নহয় এইটো, ৰক্তটো আকৌ তেনেকৈ নুলিয়াব, বেড ব্লাড মানে হ'ল ঘোৰ শত্ৰুতা, এনিমিটি, ইয়াৰ অৰ্থটো হ'ব এনিমিটি, এইটো একদম চিম্পল হয়, ভালদৰে মনত ৰখাই ল'ব, বেড ব্লাড, ইয়াৰ অৰ্থটো হ'ল এনিমিটি, শত্ৰুতা, অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সটটো হ'ল বিট এবাউট দ্য বুচ, বিট এবাউট দ্য বুচ, ইয়াৰে অৰ্থটো কি হ'ব, টু ডিফিট থ্ৰ'ৰলি বিটুইন টু ডিফিকাল্ট চিচুৱেশ্যন, ওৱান হু কামছ অকেজনেলি টু টক ইন এ ৰাউণ্ডেবল মেনাৰ, ইয়াৰ শুদ্ধ অৰ্থটো হ'ব টু টক ইন এ ৰাউণ্ডেবল মেনাৰ, অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ। বিট এবাউট দ্য বুচ মানে হ'ল ঘূৰাই পকাই কথা কোৱা, অ'কে, ঘূৰাই পকাই কথা কোৱা মানে ৰাউণ্ডেবল মেনাৰত কথা কোৱা, টু টক ইন এ ৰাউণ্ডেবল মেনাৰ, অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সটটো হ'ল, নেক্সট ইডিয়মটো হ'ল বিট ব্লেক এণ্ড ব্লু, বিট ব্লেক এণ্ড ব্লু, এই ইডিয়মছটোৰ অৰ্থটো কি হ'ব, এই অৰ্থটো হ'ব বিটিং মাৰ্চিলেছলি, মানে অত্যাধিক মাৰপিট কৰা বা ক্ষমা নকৰাকৈ মাৰপিট কৰা, মাৰ্চিলেছলি, অ'কে, অত্যাধিক মাৰপিট কৰা, বিট ব্লেক এণ্ড ব্লু, কোনো মাৰ্চি নকৰাকৈ মাৰপিট কৰা, বিটিং মাৰ্চিলেছলি, অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সটটো হ'ল বেড অফ ৰজেছ, অ'কে, বেড অফ ৰজেছ গম পাইছে, এইটো কি হ'ব, বেড অফ ৰজেছ, ইয়াৰ অৰ্থটো হ'ব কি, অৰ্থটো হ'ব প্ৰেজেণ্ট চিচুৱেশ্যন অফ কমফৰ্ট, বেড অফ ৰজেছ মানে এইটো বুজি পাই যাব লাগে, অ'কে, সুখ, ইয়াৰ অৰ্থটো হ'ল সুখ আৰু আনন্দৰে ভৰপূৰ, বেড অফ ৰজেছ, প্ৰেজেণ্ট চিচুৱেশ্যন অফ কমফৰ্ট মানে
অতি কমফৰ্টেবল চিচুৱেশ্যন, সেইটোক কোৱা হয় বেড অফ ৰোজেছ। অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ। নেক্সটো হ'ল 18 নম্বৰ ইডিয়মছটো, ব্লেক শ্বিপ। ব্লেক শ্বিপ ইম্পৰ্টেণ্ট হয়, প্ৰায় সুধি থাকে। ব্লেক শ্বিপ, ব্লেক শ্বিপৰ অৰ্থটো কি হ'ব? ইয়াৰ অৰ্থটো হ'ব এ পাৰ্চন হু ইজ ৰেগাৰ্ডেড এজ ডিছগ্ৰেচ ফৰ হিজ ফেমিলি অৰ টীম এটচেট্ৰা। এ পাৰ্চন হু ইজ ৰেগাৰ্ডেড এজ ডিছগ্ৰেচ, যাক এজন ব্যক্তি যিজন এটা ফেমিলি বা টীমৰ কাৰণে লজ্জাৰ বিষয় বা লজ্জাৰ কাৰণ হয়, সেইজনক কোৱা হয় ব্লেক শ্বিপ। অ'কে, ব্লেক শ্বিপ বুলি যদি কোৱা কোৱা হয়, সেই তাৰ অৰ্থটো হ'ব যে এনে ব্যক্তি যি পৰিয়াল বা কোনো এটা টীমৰ কাৰণে অ'কে লজ্জাৰ বিষয় বা লজ্জাৰ কাৰণ। অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ, এ পাৰ্চন হু ইজ ৰেগাৰ্ডেড এজ ডিছগ্ৰেচ ফৰ হিজ ফেমিলি অৰ এ টীম এটচেট্ৰা। নেক্সট আহিছোঁ কুৱেশ্যন নম্বৰ 19, বোল্ট ফ্ৰম দ্য ব্লু। বোল্ট ফ্ৰম দ্য ব্লু কমন কুৱেশ্যন, প্ৰায় আহি থাকে। বোল্ট ফ্ৰম দ্য ব্লু, ইয়াৰ অৰ্থটো হ'ব আনএক্সপেক্টেড প্ৰব্লেম, আকস্মিক বিপদ, আকস্মিকভাৱে ঘটা বিপদ বা আকস্মিকভাৱে অহা সমস্যা, সেইটোক কোৱা হয় আনএক্সপেক্টেড প্ৰব্লেম, যাক কোৱা হয় বোল্ট ফ্ৰম দ্য ব্লু। অপশ্যন ডি ইজ দ্য কাৰেক্ট এনচাৰ, আনএক্সপেক্টেড প্ৰব্লেম। নেক্সটটো হ'ল ব্লাইণ্ড এলে। ব্লাইণ্ড এলে, ইয়াৰ অৰ্থটো কি হ'ব? চাৰিটা অপশ্যন দিয়া আছে, শুদ্ধ অৰ্থটো হ'ব এই চিচুৱেশ্যন ইন হুইচ ন' ফাৰ্ডাৰ প্ৰগ্ৰেছ কেন বি মেড, মানে এনে এক কাম বা এনে এক অৱস্থা যাৰ ভৱিষ্যত উন্নতি সম্ভৱ নহয়, এনে এক অৱস্থাত আছে বা এনে এটা চিচুৱেশ্যনত যাৰ ফিউচাৰ প্ৰগ্ৰেছটো বা ভৱিষ্যত উন্নতি প্ৰগ্ৰেছ হোৱাটো সম্ভৱপৰ নহয়। গতিকে এই চিচুৱেশ্যন ইন হুইচ ন' ফাৰ্ডাৰ প্ৰগ্ৰেছ কেন বি মেড, অপশ্যন এ ইজ দ্য কাৰেক্ট এনচাৰ, সেইটো কোৱা হয় ব্লাইণ্ড এলে। অ'কে, আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। আমি পৰৱৰ্তী পৰ্যায়ত আৰু প্ৰেজেণ্ট ইডিয়মছৰ ভিডিঅ' দিবলৈ চেষ্টা কৰিম, আৰু তেতিয়ালৈকে ভিডিঅ'সমূহ আপোনালোকে চাই থাকিব। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ।